স্বাগতম জানাইছো প্ৰাইডিস আসামৰ অন্য এটা ভিডিঅ'লৈ। অসমৰ ভ্ৰাম্যমান জগতৰ জনপ্ৰিয় নাট্যকাৰ ৰাজদীপৰ বিয়া। ভ্ৰাম্যমান জগতৰ জনপ্ৰিয় অভিনেত্ৰী মিনাক্ষী নেওগৰ সৈতে বিবাহ পাশত আবদ্ধ হ'ল জনপ্ৰিয় নাট্যকাৰগৰাকী। বুলীয়া কৃষ্ণ, বাউলী মোৰ প্ৰিয়া, আকৌ এদিন, বাহাদুৰ, বেতাল পুলিচ আদি বহু জনপ্ৰিয় নাটকৰ নাট্যকাৰ ৰাজদীপ। ভ্ৰাম্যমান নাটকৰ বাবে তেওঁ ৰচনা কৰা বহুকেইটা গীত জনপ্ৰিয় হৈছে। তাৰ ভিতৰত গুলজাৰ, বাউলী মোৰ প্ৰিয়া, বৰষা যেতিয়া নামে, মাথো তুমি অন্যতম। ৰাজদীপে ৰচনা কৰা বহুকেইখন ভ্ৰাম্যমানৰ নাটকতো অভিনয় কৰিছে ভ্ৰাম্যমানৰ জনপ্ৰিয় অভিনেত্ৰী মিনাক্ষী নেওগে। ডেকাচাং ৰিজৰ্টত অনুষ্ঠিত হয় তেওঁলোকৰ বিবাহৰ অনুষ্ঠান। বিবাহ অনুষ্ঠানটোত ভালে সংখ্যক অভিনেতা অভিনেত্ৰীও উপস্থিত থাকে। বিবাহ অনুষ্ঠানটোৰ কিছু দৃশ্য আহকচোন চাওঁ। যদি ভিডিঅ'টো ভাল পালে লাইক কৰিব, ফ্ৰেণ্ডৰ লগত শ্বেয়াৰ কৰিব আৰু এনেধৰণৰ আপডেট পাই থাকিবলৈ চেনেলটো ছাবস্ক্ৰাইব কৰিব।